বৰপেটাৰ ধুবুৰী সমষ্টিৰ অগপৰ পাৰ্টিৰ ঘোষণা বৰপেটা সমষ্টিৰ ফণীভূষণ চৌধুৰীৰ পাৰ্টিত্ব ধুবুৰী সমষ্টিৰ পাৰ্টিৰ প্ৰাক্তন বিধায়ক জাবেদ ইছলাম সংবাদমেলত অগপৰ নেতৃত্বই ঘোষণা কৰিলে পাৰ্টি দুপৰনিখা অথবা কাইলৈ ঘোষণা হ'ব প্ৰদেশ কংগ্ৰেছৰ পাৰ্টি তালিকা 13খন আসনত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে অসম জাতীয় পৰিষদক এখন আসন দিয়াৰ সম্ভাৱনা নিউজ 18ৰ হাতত কংগ্ৰেছৰ সম্ভাৱ্য পাৰ্টি তালিকা পাৰ্থিত্ব লাভৰ পাছত আজি প্ৰথমবাৰলৈ ডিব্ৰুগড়ত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড়ত সোণোৱালক উষ্ম আদৰণি দলীয় নেতা কৰ্মীৰ মানকটা খেলপথাৰত বিশাল জনসভাত অংশগ্ৰহণ সোণোৱালৰ উন্নয়নৰ বতৰালৈ গোলাঘাট আৰু নগাঁৱত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গোলাঘাটত 732 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন বিশাল জনসভাতো অংশ মুখ্যমন্ত্ৰী নগাঁৱতো 483 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ মুখ্যমন্ত্ৰী লস এঞ্জেলছৰ ডলবি থিয়েটাৰত 96 সংখ্যক একাডেমি এৱাৰ্ডছ ঘোষণা অপেন হাইমাৰলৈ 7টাকৈ সন্মান নাম ভূমিকাত অভিনয় কৰা কিলিয়ান মাৰ্ফিলৈ শ্ৰেষ্ঠ অভিনেতাৰ সন্মান অস্কাৰ বঁটা প্ৰদান অনুষ্ঠানত ভাৰতীয় কলা নিৰ্দেশক নীতিন দেশাইক শ্ৰদ্ধাঞ্জলি